पुनः चिकित्साधीन प्राक्तन मुख्यमंत्री तरुण गगৈ गगৈক जि एम सी एसर नन इनभेसिव भेन्टिलेशन भर्ती करवा बर्तमान स्वास्थ्य अवस्था सुस्थिर जद संकटमुक्त नरुण गगৈ विचन बहि जि एम सी एसर अधीक्षक सहित कथाओ पाति से तरुण गगৈ हठात स्वास्थ्य अवनति हर ततक गगৈক चिकित्सालय भर्ती कर उल्लेख से प्राय दुमह जि एम सी एसर चिकित्साधीन हो पिछत जो सप्ताह घर में घूरी गई प्राक्तन मुख्यमंत्रीगढ़ आम डक्टर चाहसे चाह पे इतना दे आर पिस्टर इज हेमोडायनेमिकली स्टेबल पल्स इज अबाउट 68 एंड बीपी इज अबाउट 100/50 তাৰপিছত অক্সিজেন স্যাচুরেশন ইজ বিন মেইনটেইনড এট 96% অন NIV NIV ইজ নন ইনভেসিভ ভেন্টিলেশন ইট ইজ নট ইনভেসিভ ভেন্টিলেশন প্লিজ কিপ ইন মাইন্ড ইট ইজ নন ইনভেসিভ ভেন্টিলেশন আর রাতিপুৱাৰ পৰা উই হ্যাভ ডান দ্য ইনভেস্টিগেশনস উই হ্যাভ ডান CT কালি ৰাতি ৰেষ্টলেছনেছ টু ৱাক অক্সিজেন কাৰ্বন ডাই অক্সাইড ৰিটেনশ্যনৰ কাৰণে হৈছিল আগতকৈ ইম্প্ৰুভ কৰিছে হি ইজ চিৰিয়াছ হি ইজ ইন ICU বাট হি ইজ মাচ বেটাৰ হেমোডাইনেমিকলি এণ্ড হি ইজ বেটাৰ আগতকৈ উন্নত হৈছে যদিও সংকটমুক্ত নহয় তৰুণ গগৈ আৰু ইতিমধ্যে জি এম চি এছত উপস্থিত হৈছে তৰুণ গগৈ সাংসদ পুত্ৰ গৌৰৱ গগৈ দিল্লীৰ পৰা আহি পোনে পোনে জি এম চি এছত উপস্থিত হৈছে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈয়ে কি কৈছে এবাৰ আপোনালোকক শুনাইছোঁ গুৱাহাটী মেডিকেল কলেজৰ ডক্টৰজৰ লগত কথাখিনি হৈছে কোভিডৰ পিছত বিভিন্ন কমপ্লিকেশ্যন থাকেই আৰু তাৰ মাজেদি আমাক সকলক ওলাব লাগিব আৰু ইতিমধ্যে মই হস্পিটেলৰ পৰা যিমানখিনি খবৰ পাইছোঁ মই এতিয়ালৈকে ছেটিছফাইড মই ভাবোঁ ষ্টেডি এটা ৰিকভাৰী মই দেখা পাইছোঁ জি এম চি এছত আমাৰ সাংবাদিক পাৰ্থ প্ৰতিম ঠাকুৰীয়া উপস্থিত আছে পাৰ্থ আপোনাক স্বাগতম জনাইছোঁ তৰুণ গগৈ সংকটমুক্ত নহয় যদিও বৰ্তমান সুস্থিৰ হৈ আছে বুলি আমি জানিব পাৰিছোঁ ইতিমধ্যে পুত্ৰ গৌৰৱ গগৈ আহি উপস্থিত হৈছে জি এম চি এইচত বৰ্তমান তৰুণ গগৈ অৱস্থা কেনেকুৱা আৰু কোন কোন জি এম চি এইচত বৰ্তমান উপস্থিত হৈছে পাৰ্থ হয় নিশ্চয়কৈ নিপ দেওবাৰে নিশা প্ৰায় 11:30 বজাত শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভোগাৰ পিছতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক জি এম চি এইচত নিশাৰ ভিতৰতে ভৰ্তি কৰোৱা হৈছিলে আৰু প্ৰায় 10 ঘণ্টা উকলি গৈছে আৰু ইয়াৰ পিছত যি বহিৰাজ্যত আছিলে সাংসদ পুত্ৰ তৰুণ গগৈৰ সাংসদ পুত্ৰ গৌৰৱ গগৈ তেওঁ কিছু সময় পূৰ্বে আহি জি এম চি এইচত উপস্থিত হৈছে তেওঁৰ সৈতে বিধায়ক ৰকিবুদ্দিন আহমেদো আহি উপস্থিত হৈছে আৰু এই মুহূৰ্তত যি আমি তথ্য লাভ কৰিছোঁ জি এম চি এইচৰ অধীক্ষক অভিজিত শৰ্মা ডাঙৰীয়া কোৱা অনুসৰি তেওঁক যি NIV অৰ্থাৎ নন ইনভেচিভ ভেণ্টিলেশ্যন মাস্কৰ জৰিয়তে তেওঁক অক্সিজেন যোগান ধৰা হৈছে আৰু অক্সিজেনৰ চেচুৰেশ্যন হৈছে 96% আৰু তেওঁৰ পালছ 60% এতিয়াও চলি আছে গতিকে এই মুহূৰ্তত ক'বলৈ গ'লে সংকটমুক্ত নহয় যদিও তেওঁ ইতিমধ্যে দিনৰ ভাগতে অধীক্ষকৰ সৈতে কথা বতৰা কৰিছিলে কিছু অংগী ভংগীও কৰিছিলে তেওঁ নিজৰ শৰীৰৰ চলচলনো হৈছিলে আৰু অধীক্ষকগৰাকীয়ে যি আমাক ব্যক্ত কৰিছিলে ইয়াৰ পূৰ্বে আমি যেতিয়া তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিছিলোঁ তৰুণ গগৈৰ সাম্প্ৰতিক সময়ত তেওঁৰ অৱস্থা কেনেকুৱা শাৰীৰিকভাৱে তেওঁ কি অৱস্থাত আছে জানিবলৈ দিছিলে যে কালিৰ তুলনাত আজি তেওঁৰ শাৰীৰিকভাৱে তেওঁ কিছু সুস্থ আৰু পূৰ্বৰ তুলনাত কিছু উন্নত কিন্তু এতিয়াও সংকটমুক্ত নহয় কিয়নো ইয়াৰ পূৰ্বে 26 আগষ্টত তেওঁ কভিডত আক্ৰান্ত হৈছিলে আৰু দুমাহ ধৰি জি এম চি এইচত চিকিৎসাধীন অৱস্থা আছিলে কিন্তু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ অচিৰে সুস্থ হওক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু তৰুণ গগৈ স্বাস্থ্যৰ প্ৰতিটো শেহতীয়া খবৰ আমি দি থাকিম পাৰ্থ আপুনি জি এম চি এইচত থাকক আমি প্ৰতি মুহূৰ্তৰ খবৰ আপোনালোকক দি থাকিম